আমি দিব পাৰো মূল সংখ্যা টেলি এয়া আমি দেখুৱাইছো বিভিন্ন প্ৰান্তৰ আমি ভোট গণনা পেষ্টল বেলটৰ এই মুহূৰ্তৰ অগ্ৰগতিৰ খবৰ য'ত নেকি NDA এই মুহূৰ্তত 159খন আসনত অগ্ৰগতি লাভ কৰি আছে ইণ্ডিয়া এলায়েন্সে 62খন আসনত অগ্ৰগতি লাভ কৰি আছে আৰু অন্যান্যই বৰ্তমান 8খন আসনত অগ্ৰগতি লাভ কৰি আছে 229খন আসনৰ এই মুহূৰ্তত পোষ্টেল বেলটৰ আমি ট্ৰেণ্ডিং এই মুহূৰ্তত আগবঢ়াইছো টিভিৰ স্ক্ৰীণত প্ৰতি মুহূৰ্তৰ আপডেট মুহূৰ্তে মুহূৰ্তে সলনি হৈছে এই পৰিসংখ্যা য'ত নেকি মিত্ৰজোঁট NDA মিত্ৰজোঁটে 159খন আসনত অগ্ৰগতি লাভ কৰি আছে ইণ্ডিয়া এলায়েন্সে 62খন আসনত অগ্ৰগতি লাভ কৰি আছে আৰু অন্যান্যই বৰ্তমান 8খন আসনত অগ্ৰগতি লাভ কৰি আছে কিছু আগবাঢ়িছে ক্ষিপ্ৰতাৰে 240 আমি চাওঁচোন আধাৰ ভিতৰত কিমান হয় তেতিয়া এটা অনুমান কৰিব পাৰোঁ নেকি অৱশ্যে এই যি পৰিসংখ্যা এই পৰিসংখ্যা একদম প্ৰথম পৰ্যায়ৰ পৰিসংখ্যা আৰ্লি টেন কিন্তু মোৰ হাতত কেইটামান তথ্য আছে আৰু এই তথ্যকেইটাৰ পৰা এটা কথা স্পষ্ট হৈছে জয়ন্ত যে কোনো কোনো ঠাইত EVMৰ গণনা আৰম্ভ হৈছে EVMৰ গণনা আৰম্ভ হৈছে মই যদি ইয়াত চাব পাৰোঁ 103টা সমষ্টিত EVMৰ গণনাৰ এটা ৰাউণ্ড অন্ত পৰিছে দেশৰ 103টা সমষ্টিত আসলে আমি যে লিড দেখুৱাইছোঁ 167টা সমষ্টি 170টা হৈছে আৰু 170টাৰ ভিতৰত EVMৰো কিন্তু 102টাৰ লিড আছে আৰু ইয়াত কংগ্ৰেছৰ EVMৰ 58টা লিড সংযুক্ত হৈ আছে এইটো আসলে EVM প্লাছ মানে পোষ্টেল বেলট প্লাছ EVM লিড আৰু ইয়াত দুইটাৰে ব্ৰেকআপ আছে বৃদ্ধি হৈছে কংগ্ৰেছৰ 61খন আসনত কংগ্ৰেছৰ EVMতো লিড আছে EVM গণনা ৰাউণ্ডত EVM প্লাছ পোষ্টেল বেলট আৰু EVM প্লাছ পোষ্টেল বেলটৰ সংখ্যাটো বেলেগ গতিকে আমি যি স্ক্ৰীণত দেখুৱাইছোঁ 173লৈ বৃদ্ধি পাইছে 173লৈ বৃদ্ধি পাইছে 72লৈ বৃদ্ধি পাইছে এখন কমিল 172 আৰু বিপৰীতে আমি দেখিছোঁ 77 হৈ আছে আমি এই পৰিসংখ্যা বিতংভাৱে লৈ থাকিম অসমৰ দুখন হৈছে কংগ্ৰেছ দুখনত অগ্ৰগতি লাভ কৰিছে অসমৰ সংখ্যা আটাইতকৈ গুৰুত্বপূৰ্ণ কথা অসমত কংগ্ৰেছ দুখনত অগ্ৰগতি লাভ কৰিছে আৰু কংগ্ৰেছৰ দুখন অগ্ৰগতি এই দুখন অগ্ৰগতি কংগ্ৰেছৰ এটা সবল স্থিতি অৱশ্যে কংগ্ৰেছৰ এইবাৰ শক্তিশালী যুঁজ হৈছে 4খনত তাৰ ভিতৰতে 2খন কংগ্ৰেছৰ পক্ষে সকলোৱে স্পষ্ট জনাদেশ পাব বুলি এক্সিট পলে কৈছে গতিকে কংগ্ৰেছৰ এই যি দুখন আসন অসমত এই মুহূৰ্তলৈকে সমান টাই 4খন আসনৰ ফলাফল আহিছে 2-2 এইটো এটা চাবলগীয়া ঘটনা হ'ব যদি 2-2 হয় মুখেৰে দুজন অতিথি সংযুক্ত হৈছে সোণেশ্বৰ পাটোৱাৰী ডাঙৰীয়া ৰাইজৰ দলৰ স্বাগতম জনাইছোঁ জ্যেষ্ঠ সাংবাদিক ৰবি শংকৰ ৰবি ডাঙৰীয়া আছে স্বাগতম জনাইছোঁ আৰু 182 এই যদি আধা সংখ্যা হাফ ৱে মাৰ্ক আমি যদি চাওঁ তেনেহ'লে 182-85 গতিকে এই পৰ্যন্ত প্ৰাথমিক ট্ৰেণ্ডছ অনুসৰি ইয়াত ভাৰতীয় জনতা পাৰ্টী অকলে 160 আৰু এই সংখ্যা 182-85 ডাঙৰ খবৰ আহিছে সৰ্বানন্দ সোণোৱাল লিড আছে লিডত আছে এইখিনি মুহূৰ্তত ডিব্ৰুগড় সমষ্টিত ডাঙৰ খবৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল য'ত ডিব্ৰুগড় সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছিল তেওঁ এই মুহূৰ্তত অগ্ৰগতি লাভ কৰি থকাৰ খবৰ আহিছে আমাৰ হাতলৈ পৰাগমণি আদিত্য হয় এটা গুৰুত্বপূৰ্ণ কথা ৰবি শংকৰ ৰবি ডাঙৰীয়া আমি স্ক্ৰীণত দেখুৱাইছোঁ যদি হাফৱে মাৰ্ক চাই তেনেহ'লে এই আৰ্লি ট্ৰেণ্ড অনুসৰি 182 গতিকে NDAৰ চৰকাৰ গঠন হোৱাৰ স্পষ্ট এটা জনাদেশ আছে কিন্তু কংগ্ৰেছৰ নেতৃত্বাধীন মৰ্চে যোৱাবাৰতকৈ বহু আসন বেছি পাব এই কথাটো স্পষ্ট হৈ পৰিছে দুটা ইণ্ডিকেশ্যন দুটা ইংগিত ইয়াৰ পৰা ট্ৰেণ্ড ধৰিব পৰা যায় ৰবি শংকৰ ৰবি ডাঙৰীয়া অসমত 2-2 এক্সিট পলত য'ত দেখাইছিলে NDA এলায়েন্স ইমান ছিট পাব এইটো চাবলৈ কথা NDA লিড কৰি আছে আৰু এইটো তেনেকুৱা এটা ইণ্ডিকেশ্যন আৰম্ভ হৈছে কিন্তু কিমান ওপৰলৈ যায় কিমান ছিট পায় এইটো চাব লাগিব আৰু কংগ্ৰেছক যিমান ইণ্ডিয়া এলায়েন্সক যিমান বেয়াকৈ দেখুওৱা হৈছিলে এইটো কেনেকুৱা তেখেত ভাল কৰিব পাৰে ৰিজাল্ট অসমৰতো দুটা চলি আছে এইবাৰ কিন্তু মই চালোঁ News18ৰ যে ছাৰ্ভে আছিলে বা এক্সিট পোল আছিলে বা বেলেগ বেলেগ এজেঞ্চিৰ আছিলে তো এইটো বেছি মানে মই ভাবোঁ যে ৰিজাল্ট হ'ব লাগে তাৰ আশে পাশে থাকিব লাগে আমাৰ ছাৰ্ভে হয় পাটোৱাৰী ডাঙৰীয়া অসমত এই পৰ্যন্ত 5খন আসনৰ 3খন ভাৰতীয় জনতা পাৰ্টী মিত্ৰজোঁট আৰু 2খন আসনত কংগ্ৰেছৰ অগ্ৰগতি খন্তেক সময় আগলৈকে 2-2 হৈছিল কিন্তু সৰ্বানন্দ সোণোৱাল যোগ হৈছে ন আমি আগতে কৈছোঁ যে অসমত পাঁচখন এলায়েন্সে পাব মিত্ৰজোঁটৰ এলায়েন্সে বিৰোধী মিত্ৰজোঁটৰ এলায়েন্সে পাব আৰু সেই গতিত আগবাঢ়িছে আৰু কিছু সময় অপেক্ষা কৰক অসমত 5খনলৈ গতি কৰিব এলায়েন্সে
পাঁচখনলৈ গতি কৰিব। হয়, এই মুহূৰ্তত যি পৰিসংখ্যা গৌৰৱ গগৈ অগ্ৰগতি লাভ কৰি আছে, অৱধাৰিতভাৱে গৌৰৱ গগৈ এইবাৰ যথেষ্ট শক্তিশালী প্ৰাৰ্থী আৰু গৌৰৱ গগৈ জয়ী হ'ব বুলিও কংগ্ৰেছ বা বিৰোধী পক্ষই বা বহুতে কৈছে। একে সময়তে সাহসীয় পক্ষই দাবী কৰিছে যে যেনে তেনে হ'লেও কম ভোটৰ ব্যৱধানত হ'লেও তপন গগৈ জয়ী হ'ব, দেখা যাওক। কিন্তু এই মুহূৰ্তলৈকে গৌৰৱ গগৈ শক্তিশালী স্থিতিত, প্ৰাথমিক যি ধাৰা, এই প্ৰাথমিক ধাৰা বিশেষকৈ পোষ্টেল বেলটৰ সংখ্যা, অৱশ্যে পোষ্টেল বেলট একেবাৰে কম নহয়, 17,000 পোষ্টেল বেলট হৈছে আৰু তাত গৌৰৱ গগৈ আগবাঢ়ি আছে। তপন কুমাৰ গগৈ ভাৰতীয় জনতা পাৰ্টিৰ প্ৰাৰ্থী, তেওঁ সাংসদ। তপন কুমাৰ গগৈ পিছপৰি আছে। এইবাৰ তপন কুমাৰ গগৈ নিমাত আছিল, তেওঁ কথা বতৰা কোৱা নাই, তেওঁৰ গণসংযোগ বেয়া, এই ধৰণৰ বিষয়সমূহ তেওঁ শিৱসাগৰ যোৰহাটৰ কাৰণে কাম কৰাত ব্যৰ্থ হৈছে, এই অভিযোগসমূহ আনিছিল কংগ্ৰেছৰ পৰা আৰু কংগ্ৰেছৰ প্ৰাৰ্থীয়ে আনিছিল। তাৰ বিপৰীতে বিজেপিয়ে কংগ্ৰেছৰ বিৰুদ্ধে তেওঁলোকৰ বংশবাদকে ধৰি কেইবাটাও বিষয় লৈ পেলাই নিৰ্বাচনী প্ৰতিদ্বন্দ্বিতা কৰিছিল, তুমুল যুঁজ হৈছিল আৰু তাৰ মূৰকত ইভিএমত ভাগ্য বন্দী হৈছিল আৰু এই মুহূৰ্তত পোষ্টেল বেলটৰ ফল। দিগন্ত আছে, দিগন্ত, পোষ্টেল বেলটৰ অগ্ৰগতি, হয়তো পোষ্টেল বেলটৰ গণনা শেষ হোৱা নাই, 10খন টেবুলত 9খন টেবুলত পোষ্টেল বেলটৰ গণনা হৈছিল, কি আপডেট আছে? নিশ্চয়কৈ এই মুহূৰ্তত আমি সঠিকভাৱে আপোনাৰ আপডেট দিব নোৱাৰিম, যিহেতু 8:30 বজাৰ লগে লগেহে আচলতে ফৰ্মেল ডিক্লেয়াৰেশ্যন কৰিব, আৰু 8:30 বজাৰ লগে লগে যিহেতু আন যি আচলতে ইভিএমৰ ভোট গণনা আৰম্ভ হ'ব, আৰু এই মুহূৰ্তত আমি যদি চাওক প্ৰাগমূলী আদিত্য, আমি এই কথাটো উল্লেখ কৰিব লাগিব যে আপুনি এই কথাটো আপুনিও উল্লেখ কৰিছে যে বেলটৰ ভোট সৰ্বাধিক, আৰু সেয়াই যে গৌৰৱ গগৈ আচলতে অগ্ৰগতি নিশ্চিত কৰিব এই কথা নহয়, যিহেতু 13,89,000 ভোট পলিং হৈছে, আৰু এই ক্ষেত্ৰত যদি আমি চাওঁ যিহেতু পুৱাৰ ভাগৰ পৰা আমি যি দেখিছো যে দুয়োটা দলেই একেবাৰে স্থিতি আছে, আত্মবিশ্বাসী, প্ৰবল আত্মবিশ্বাসী হৈ আছে। আজি যদি কওঁ গৌৰৱ গগৈ হওক বা তপন গগৈ হওক, দুয়োগৰাকীৰ সমৰ্থকেই হওক, বা আচলতে আমি ব্যাখ্যাতকৈ আমি ফেক্সৰ ওপৰত গুৰুত্ব দিম। গৌৰৱ গগৈ ক'ত আছে? হয়, গৌৰৱ গগৈ ক'ত আছে এই মুহূৰ্তত? গৌৰৱ গগৈ এই মুহূৰ্তত সোণাৰীত আছে বুলি আমি জানিব পাৰিছো, যোৰহাটত আৰু কিছু সময়ৰ পিছত আহিব, এই মুহূৰ্তত সোণাৰীত গৌৰৱ গগৈ আছে আৰু তপন গগৈও সোণাৰীতেই এই মুহূৰ্তত আছে, দুইজনত আছে। এবাৰ আমি এটা ষ্টাইল প্ৰত্যক্ষ কৰিছো, আজি এই মুহূৰ্তত পুৱাৰ ভাগত তেওঁলোকে সমষ্টিৰ এটা মূৰৰ পৰা আৰম্ভ কৰিছে, সৰ্বান্ত সোণোৱালে মাৰ্ঘেৰিটাৰ পৰা, এওঁলোক দুজনে সোণাৰীৰ পৰা, আৰু আহি মূল যি ৰিটাৰ্ণিং অফিচাৰ কামাখ্যা প্ৰসাদ আছে লামডিঙৰ পৰা, ৰকিবুল হোসেনে মন্দিয়াৰ পৰা এটা ফালৰ পৰা যাত্ৰা কৰি গৈ থাকিব, আৰু মূল যিটো ৰিটাৰ্ণিং অফিচাৰ, ইয়াত আচলতে বহু জিলাত, কেইবাখনো জিলা বা মহকুমাত গণনা হৈছে, কিন্তু যি ৰিটাৰ্ণিং অফিচাৰ যি ঘোষণা কৰিব তেওঁৰ তালে দুপৰীয়া ভাগত পাবগে। অসমৰ এই মুহূৰ্তত গুৰুত্বপূৰ্ণ কথা, ত্ৰিপুৰাৰ ইষ্টত বিজেপি প্ৰাৰ্থীৰ অগ্ৰগতি, ত্ৰিপুৰাৰ ইষ্ট সমষ্টি, ত্ৰিপুৰাত দুটা লোকসভা সমষ্টি আছে, কীৰ্তি দেৱী বৰ্মন তাৰ ৰজাৰ ফেমিলিৰ পৰিয়ালৰ আৰু প্ৰদ্যুৎ দেৱবৰ্মাৰ ভগ্নী, তেওঁ ত্ৰিপুৰা ইষ্টত, এইটো মূলতঃ জনজাতি বহুত বেছি আছে আৰু সংৰক্ষিত এলেকাৰ প্ৰধান এই যি সমষ্টি, ইয়াত কীৰ্তি দেৱী বৰ্মনৰ অগ্ৰগতি আছে, শক্তিশালী ভাৰতীয় জনতা পাৰ্টিৰ প্ৰাৰ্থী, আৰু ত্ৰিপুৰাত দুখন লোকসভা আসন আছে আৰু দুইখন আসনতে প্ৰায় সকলো এক্সিট পলত ভাৰতীয় জনতা পাৰ্টিক স্পষ্ট শক্তিশালী জনাদেশ দিছিলে প্ৰদ্যুৎ দেৱবৰ্মাৰ ভগ্নী, ত্ৰিপুৰাৰ ৰজা আৰু তেওঁলোকৰ পৰিয়ালৰ, গতিকে তেওঁক ৰাজকুমাৰী, তেওঁক বিজেপিয়ে টিকেট দিছিল আৰু তেওঁ শক্তিশালীভাৱে অগ্ৰগতি লাভ কৰি আছে। অসমৰ এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ, অসমৰ 7খন আসনৰ ফলাফল স্ক্ৰীণত, আছে আমাৰ, আৰু 7খন আসনৰ ভিতৰত 5খনত ভাৰতীয় জনতা পাৰ্টিৰ আৰু 2খনত কংগ্ৰেছে অগ্ৰগতি লাভ কৰি আছে। মিজোৰামত আঞ্চলিক দলৰ অগ্ৰগতি লাভ কৰি আছে, ছিকিমত SDFৰ অগ্ৰগতি হ'ব লাগিছিল কিন্তু SDFৰ অগ্ৰগতি এতিয়ালৈকে দেখা নাই পোষ্টেল বেলটত, এই সংখ্যাটো চাবলগীয়া হ'ব, ক্ষমা কৰিব, ছিকিমত SKMৰ অগ্ৰগতি হ'ব লাগিছিল এক্সিট পোল অনুসৰি, কিন্তু মেঘালয়ত NPP, তুৰা আসনখনত আগাথা চাংমা NPPৰ অগ্ৰগতি আছে, আনখন আসনত তাৰ এটা আঞ্চলিক পাৰ্টিক অগ্ৰগতি লাভ কৰিব বুলি এটা ভৱিষ্যৎবাণী কৰিছিল, কংগ্ৰেছো শক্তিশালী প্ৰাৰ্থী বুলি ভৱিষ্যৎবাণী কৰিছিল। অসমৰ এই পৰিসংখ্যা 5-2 যি বিষয়টো এটা গুৰুত্বপূৰ্ণ কথা হ'ব, নিশ্চয় 5-2 অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ। এইখিনি মুহূৰ্তত অসমৰ 14 আসনৰ 5 আৰু 2 বিজেপি 5খনত অগ্ৰগতি আৰু 2খনত কংগ্ৰেছে অগ্ৰগতি লাভ কৰি আছে। আমি নগাঁৱৰ খবৰ কিছু লাভ কৰিম, নীলোৎপল বৰা আছে নগাঁৱৰ পৰা পোনপটীয়া সম্প্ৰচাৰত। নীলোৎপল, পোষ্টেল বেলট সম্পন্ন হৈছেনে গণনা, EVM আৰম্ভ হৈছেনে নাই গণনা, কি খবৰ আছে আপোনাৰ হাতত, বতৰ কেনেকুৱা, সকলোখিনি খবৰ আপোনাৰ পৰা জানিব বিচাৰে।
জয়ন্ত ইতিমধ্যে যি পোষ্টেল বেলটৰ গণনা আৰম্ভ হৈছে, কিছুমান পিছতে পোষ্টেল বেলটৰ গণনাৰ ফলাফল পোৱা যাব। কিন্তু আমাৰ লগত নগাঁও ৰিটাৰ্ণিং অফিচাৰ তথা নগাঁও জিলা আয়ুক্ত নৰেন্দ্ৰ কুমাৰ শাহ ডাঙৰী আছে। ছাৰ, আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম, ইতিমধ্যে পোষ্টেল বেলটৰ গণনা আৰম্ভ হৈছে। পোষ্টেল বেলট গণনা আৰম্ভ হৈছে। ইতিমধ্যে আমাৰ প্ৰায় 7,000 মান পোষ্টেল নৰ্মেল পোষ্টেল বেলট আৰু 2,100 মান আমাৰ ইলেক্ট্ৰনিক ট্ৰান্সমিটেড পোষ্টেল বেলট আছে। ইয়াৰ গণনা 8 বজাৰ পৰা আৰম্ভ হৈছে আৰু ইয়াৰ লগত আমি ষ্ট্ৰং ৰুম অপেন কৰিছোঁ আমাৰ 3টা কাউণ্টিং চেণ্টাৰত। আমাৰ 6খন ষ্ট্ৰং ৰুম আছিল ব্ৰহ্মপুৰৰ কাৰণে, নগাঁও গভৰ্ণমেণ্ট বয়জ হাইস্কুল আৰু নগাঁও বতদ্ৰৱা আৰু ৰহা সমষ্টিৰ কাৰণে নগাঁও গভৰ্ণমেণ্ট গাৰ্লছ হাইস্কুল আৰু বাকী 3খন সমষ্টিৰ কাৰণে আমাৰ ডচন স্কুলত ষ্ট্ৰং ৰুম আছিল। এইটো অপেন কৰিছোঁ আমি, কাউণ্টিং হলত কাউণ্টিং এজেণ্টবিলাক সোমাইছে, গোটেই ই ভি এমবিলাক ফাৰ্ষ্ট ৰাউণ্ডৰ কাৰণে টেবুলত গৈছে। ইতিমধ্যে কাউণ্টিং আৰম্ভ হ'ব আৰু ফাৰ্ষ্ট ৰাউণ্ডৰ ৰিজাল্টছখিনি অতি সোনকালে আপোনাৰ লগত শ্বেয়াৰ কৰিম। ইতিমধ্যে মই জনাব বিচাৰিছোঁ যে আমি ৰিজাল্টছখিনি প্ৰত্যেক ৰাউণ্ডৰ এল এ চি ৱাইজ ৰিজাল্ট আমি আমাৰ ফেচবুক পেজত আমি দিম। চ' ৰাইজে এইটো ডিষ্ট্ৰিক্ট প্ৰশাসনৰ ফালৰ পৰা নগাঁও ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন পেজত গৈ ৰিজাল্টবিলাক চাব পাৰিব। গুৰুত্বপূৰ্ণ খবৰ, গৌৰৱ গগৈ যোৰহাটত আগবাঢ়ি আছে, সৰ্বানন্দ সোণোৱাল ডিব্ৰুগড়ত আগবাঢ়ি আছে, ছিকিমত দেখিবলৈ পোৱা গৈছে ইন্দ্ৰহাং সুব্বা, তেওঁ এছ কে এমৰ প্ৰাৰ্থী, তেওঁ আগবাঢ়ি আছে। তাত আচলতে আমি ইয়াৰ আগত কৈছিলোঁ যে তেওঁ অন্যান্য দলৰ বুলি এছ কে এমৰ প্ৰাৰ্থী। প্ৰদান বৰুৱা ভাৰতীয় জনতা পাৰ্টীৰ লখিমপুৰত আগবাঢ়ি আছে, ৰঞ্জিত দত্ত বিজেপিৰ প্ৰাৰ্থী শোণিতপুৰত আগবাঢ়ি আছে। অসমৰ আকৌ এবাৰ মই অগ্ৰগতি দিছোঁ, গৌৰৱ গগৈ অগ্ৰগতি লাভ কৰি আছে যোৰহাটত। এই পৰ্যন্ত পোষ্টেল বেলটৰ গণনা সৰ্বানন্দ সোণোৱাল অগ্ৰগতি লাভ কৰি আছে ডিব্ৰুগড়ত, এছ কে এমৰ প্ৰাৰ্থী ছিকিমত ইন্দ্ৰহাং সুব্বা এখনে এখন তেওঁ অগ্ৰগতি লাভ কৰিছে, প্ৰদান বৰুৱা ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী লখিমপুৰৰ তেওঁ অগ্ৰগতি লাভ কৰিছে, আৰু ৰঞ্জিত দত্ত তেওঁ অগ্ৰগতি লাভ কৰিছে। জয়ন্ত, আৰু ব্ৰেকিং আছে আপোনাৰ? অসমৰ আমি আপডেট হৈছে, অসমৰ আসনৰ আপডেট আমি জনাইছোঁ। এই মুহূৰ্তত 14 আসনৰ 8খনৰ এই মুহূৰ্তত তথ্য আহিছে, য'ত 5খনত বিজেপি অগ্ৰগতি লাভ কৰি আছে, কংগ্ৰেছৰ সংখ্যা বৃদ্ধি পাইছে, 3খনলৈ বৃদ্ধি পাইছে কংগ্ৰেছৰ অগ্ৰগতিৰ পৰিসংখ্যা। কিন্তু এইটো বেলেট পেপাৰ এতিয়া কাউণ্টিং হৈছে, এভিএম খোলা নাই। ইভিএম খুলিলে 8:30 বজাত ইভিএমৰ গণনা আৰম্ভ হৈছে। 8:30ৰ লগে লগে অসমৰ একাধিক ভোট কেন্দ্ৰত, অসমৰ ভোট গণনা কেন্দ্ৰত ইভিএমৰ গণনা আৰম্ভ হৈছে আৰু এই মুহূৰ্তৰ যি শেহতীয়া তথ্য, সেই শেহতীয়া তথ্য অনুসৰি তিনিখন ধুবুৰী আসনত কংগ্ৰেছে অগ্ৰগতি লাভ কৰিছে, নগাঁৱত কংগ্ৰেছে অগ্ৰগতি লাভ কৰিছে, যোৰহাটত কংগ্ৰেছে অগ্ৰগতি লাভ কৰিছে। ইয়াৰ বিপৰীতে ডিব্ৰুগড়কে ধৰি ডিব্ৰুগড়, লখিমপুৰ, শোণিতপুৰ এই আসনসমূহত 5খন আসনত বিজেপি অগ্ৰগতি লাভ কৰিছে। এই মুহূৰ্তত কংগ্ৰেছ 3খন আসনত, যদিও 2খন আসনত জয়ী হ'ব পাৰে বুলিহে সাহসীয় পক্ষৰ পৰা কৈ আছিল, বিভিন্ন সময়ত 11.5-12 এই ধৰণৰ পৰিসংখ্যা কৈ আছিল, কিন্তু 3খন আসনত এই মুহূৰ্তত অগ্ৰগতি আৰু 5খনত ভাৰতীয় জনতা পাৰ্টীৰ অগ্ৰগতি। মই পোনে পোনে আহিছোঁ কংগ্ৰেছৰ প্ৰতিনিধিৰ ওচৰলৈ, গগৈ ডাঙৰীয়ানী। চক, এষাৰ কথা আছে, মৰ্ণিং শ্ব'জ দ্য ডে, ৰাতিপুৱাই কথাখিনি আপোনাৰ দিনটো কেনেকুৱা যাব তাত গম পাই যোৱা হয়। আৰু আমি আগৰ পৰাই কৈ আছিলোঁ যে আমাৰ ধুবুৰী খুব ধুনীয়া এটা ৰিজাল্ট হ'ব, যোৰহাটত আমাৰ এটা খুব ধুনীয়া ৰিজাল্ট হ'ব আৰু নগাঁও হ'ব, তাৰ উপৰিও আৰু বহুতকেইখন আসন আছে। চ' ছাৰপ্ৰাইজ ইজ য়েট টু কাম, এতিয়ালৈকে চ'ফাৰ ধুনীয়াকৈ গৈ আছে। আৰু যেনেকৈ আমি মুখ্যমন্ত্ৰী ডাঙৰীয়ে কৈছিলে যে 12খনত পাম, 14খন পাম, সেনেকৈ আমি এতিয়াও ক'বলৈ নাযাওঁ, কিন্তু আমি জানো যে ভাল এটা প্ৰতিদ্বন্দ্বিতা হৈছে আৰু আমি ধুনীয়াকৈ ভোট যথেষ্টখন লাষ্ট টাইমৰ হিচাপত আমাৰ আসন বাঢ়িব আৰু আমাৰ যথেষ্ট ভাল। গুৱাহাটীক লৈ কি কয়? গুৱাহাটীক লৈ মই যথেষ্ট আশাবাদী। ইনফেক্ট গুৱাহাটীলৈ মই কালিলৈকে যিমানখিনি বাৰু ছাৰ্ভে কৰা হিচাপত আমি ভাবিছোঁ যে যথেষ্টটা ভাল মানে আপোনাৰ ৰিজাল্ট হ'ব আৰু আমি আবেলি আশা কৰোঁ যে লাডুটো লৈ মীৰা বাইদেউকে খুৱাব পাৰোঁ, সেইটো লৈ আমাৰ এটা যথেষ্ট আশাবাদী হৈছে বিজেপিৰ প্ৰতিনিধি। আচল ঘটনাটো চাওক, এতিয়া যিখিনি বেলটৰ মানে কাউণ্টিং হৈছে খুব কম এটা পাৰ্চেণ্টেজ আৰু আমাৰ বিজেপি দলৰ পৰা ধৰি লওক কাৰ্যকৰ্তাসকলৰ আৰু ৰাইজৰ যিটো এনালাইচিছ, সেইটোত আমি 12+ আসন 12খন আসন আমাৰ নিশ্চিতভাৱে আছে। সময়ৰ লগে লগেতো আপোনালোকে গম পাব যে তেওঁলোকৰ ধাৰাটো কমি আহিছে আৰু ইতিমধ্যে সৰ্বভাৰতীয় পৰ্যায়ত আপোনালোকে দেখিছে যিটো আমাৰ 400ৰ কথা আছিল সেইটোলৈকে প্ৰায় আমি ধাৱমান হৈছোঁ, এতিয়া 278লৈকে গৈছে 452 ভিতৰত। গতিকে এইটো পৰ্যায়ক্ৰমে যেতিয়া কাউণ্টিং আগবাঢ়ি গৈ থাকিব তেতিয়ালৈকে দেখিব যে অসমতো প্ৰায় আমি যিধৰণে আচলতে টেলিটো কৰিছোঁ বা যিধৰণে আমি ধাৰণা কৰিছোঁ সেইধৰণে আমি জয়ী হ'বলৈ সক্ষম হ'ম। 8:30 বজাৰ ভিতৰত যি কম য'ত বেলট আছিলে, কম বেলট আছিলে তাত 8:30 বজাৰ ভিতৰত গণনা শেষ হৈছে আৰু 8:30 বজাৰ লগে লগে ই ভি এমৰ আৰম্ভ হৈছে। মই টোটেল ব্ৰেকআপ নাম্বাৰটো ল'বলৈ চেষ্টা কৰি আছোঁ।